জুমি স্যার এফালে আসুন। রুম নম্বর 9 তিন নম্বর বেডর পেশেন্টক এই ইনজেকশনটা দিবা। ওকে স্যার। এক মিনিট, তোমাক মই সিদিনেই কৈছে কোনো নথকাত মোক স্যার বলে মাতিব নালাগে, নামকারি মাতিলে হল স্যার। আকো স্যার, চোৱা তুমি নার্স মই ডক্টৰ হলেও আমাৰ মাজৰ সম্পৰ্কটো বেলেগ। প্ৰেমিকাই প্ৰেমিকক ছাৰ বুলি মাতা ক'ত দেখিছা? অ'কে জিতু, এতিয়া এৰি দিয়া, পেচেণ্ট মৰিব সেইফালে। এক মিনিট, কি হ'ল আৰু? কাইলৈ ছানডে আছে, মোৰ ৰুমলৈ আহিবা। কিয়? আমি দেখোন ইয়াত লগ পায়েই থাকোঁ। ইয়াত ডিউটি টাইম যে, সেইবোৰ নাপায়। ডিউটি টাইমত সদায় ডিউটিয়ে কৰিব লাগে। মানুহে আমাক ভগৱানৰ লগত তুলনা কৰে, গতিকে আমিও ভগৱানৰ দৰে কাম কৰিব লাগে। অ'কে মোৰ ভগৱানটো, এতিয়া যাওঁ, কালি 10 বজাত লগ পাম। আরে জুমি, কি হয়েছে তোমার, ইমান মন মারি আছা যে? আই এম প্রেগনেন্ট। জুমি, তুমি প্রেগনেন্ট? ইয়েস, আই ওয়ান্ট টু এভারশন। আরে তুমি পাগল হয়েছো নাকি? সে তো আমার বেবি, আমি তাক জন্ম দিম, ডাঙর দীঘল করিম। নো, মই সমাজৰ আগত বদনামী হব নোৱাৰো। মানুহে বিয়াৰ পিছত হানিমুনত যায়, 2-3 বছৰ এনজয় কৰে, তাৰপিছতহে বেবীৰ কথা চিন্তা কৰে। আৰু মই বিয়াৰ আগতে বেবী ইম্পচিবল। চোৱা জুমি, ভুল তোমাৰ মোৰ দুয়োজনৰে, কিন্তু আমাৰ ভুলৰ কাৰণে আমি নিষ্পাপ বেবী এটাক কিয় শাস্তি দিওঁ? আমি ভুল কৰিছোঁ আৰু আমিয়ে এটা নিষ্পাপ শিশু হত্যা কৰিব ওলাইছোঁ। চি, তোমাৰ ইমান বেয়া চিন্তা নাই। তুমি যিমান ক'লেও, লাগিলে মোক তুমি ব্ৰেকআপ দিলেও, মই মোৰ সিদ্ধান্ত কেতিয়াও সলনি নকৰোঁ। আই উইল গ' ফৰ এভাৰশ্যন। জুমি, চোৱা জুমি, ভুল তোমাৰ মোৰ দুয়োজনৰে, কিন্তু আমাৰ ভুলৰ কাৰণে আমি নিষ্পাপ বেবী এটাক কিয় শাস্তি দিওঁ? আমি ভুল কৰিছোঁ আৰু আমিয়ে এটা নিষ্পাপ শিশু হত্যা কৰিব ওলাইছোঁ। চি, তোমাৰ ইমান বেয়া চিন্তা। মা, মোক মাৰি নেপেলাবা মা, মই জীয়াই থাকিবলৈ বিচাৰোঁ। মা, মই কি পাপ কৰিছোঁ? জুমি, আহা ভিতৰত। আই এম চৰি জিতু, একচুৱেলি মই ভুল সিদ্ধান্ত লৈছিলোঁ। আমাৰ ভুলৰ কাৰণে বেলেগ এজনে শাস্তি পোৱাটো ময়ো নিবিচাৰোঁ। হয় জুমি, বহুতে বছৰ বছৰ ধৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিও, বহুত টকা পইচা খৰচ কৰিও বেবী নাপায়, আৰু আমি হত্যা কৰিব ওলাইছিলোঁ। পিছত হ'লেও যে তুমি উপলব্ধি কৰিছা, থেংকছ। একো থেংকছ নহয়। হা, এতিয়া বিয়াৰ ডেট ফিক্স কৰা আমাৰ। অ'কে মাই ডিয়াৰ। অ'কে।